মানুহে মানুহৰ বাবে যদি অকণে ভাবে অকণি সহানুভূতিৰে ভাবিব কোনে নোপোৱা সুমনীয়া মানুহে মানুহৰ বাবে দুৰ্বল মানুহে যদি জীৱনৰ কোবা মৰি পাৰ হৈ তোমাৰ সহ তুমি হেৰুৱা জানকি দুৰ্বল মানুহে যদি জীৱনৰ কোবা মৰি পাৰ হৈ তোমাৰ সহ তুমি হেৰুৱা জানকি মানুহ যদি যদি দানৱ কাহানী বাই মানো লাজপাব কোনে নোপোৱা সমনীয়া মানুহে মানুহৰ বাবে যদিহে অকণে ভাবে অকণি সহানুভূতিৰে ভাবিব কোনে নোপোৱা সমনীয়া মানুহে।